কর্ণাটকাত ময়ো নির্বাচন প্রচারৰ কাৰণে গৈছিল আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰিয়াৰ লগত প্ৰায় 14 খনমান মিটিং কৰিছিল সেই সময়ত এটা কথা স্পষ্ট হৈছিল যে কংগ্ৰেছ চৰকাৰ তাত হ'ব আৰু কংগ্ৰেছ চৰকাৰ হোৱাত বহুত ৰিজন আছে প্ৰথমতে হৈছে যে তাতে 40% যেটো তেওঁলোকে কৰাপচন কৰে বুলি কয় যে পয়সা লয় বুলি কয় প্ৰত্যেকটো ঠিকাত সেইটোৰ ওপৰত ৰাইজ অতিষ্ঠ হৈছিল প্ৰথম দ্বিতীয় কথাটো হৈছে তেওঁলোকে তাতে ধৰ্মৰ নামত যেটো ৰাজনীতি কৰে সেই ৰাজনীতি কৰাটো তাত ভাল নাপায় চাওক কৰ্ণাটক এখন এনেকুৱা ৰাজ্য যিখন ৰাজ্যত ল'ৰা ছোৱালীয়ে পঢ়া শুনাক লৈ বেছি ব্যস্ত থাকে টেকন'লজিক লৈ বেছি ব্যস্ত থাকে উন্নয়ন কেনেকৈ কৰিব পাৰি ষ্টেটখন ডেভেলপ কেনেকৈ কৰিব পাৰি গৈ সমগ্ৰ দেশখনত কৰ্ণাটকৰ ৰাজ্যখনে কি ভূমিকা পালন কৰিলে দেশখন আগুৱাই যাব পাৰে সেই ধান্দাত বা সেই কামত মানুহ নিয়োজিত হৈ থাকে আৰু সেইমতে আমি দেখা পাওঁ যে অসমৰো বহুত মানুহ প্ৰায় 4 লাখমান মানুহ তাত আছে তাৰে ভোটাৰ হৈছে অসমৰ পৰা গৈ পেলাই কৰ্ণাটকত তেতিয়া আমি বিভিন্ন সময়ত যেতিয়া সেই মানুহখিনিক আমি লগ পাইছিলোঁ তেতিয়া এটা কথা কৈছে যে আমি ইয়াত অতিষ্ঠ হৈছোঁ বিজেপিক লৈ পেলাই বিজেপিৰ যি গুণ্ডাৰাজ বিজেপিৰ যি ধৰ্মক লৈ ৰাজনীতি বিজেপিৰ যি কমিশ্যন ৰাজ এইটোৰ পৰা আমি আঁতৰিব লাগে আৰু আমি পৰৱৰ্তী সময়ত কংগ্ৰেছক ইয়াত চৰকাৰ কৰিম আৰু চৰকাৰ এনেকৈ নকৰোঁ একক সংখ্যাগৰিষ্ঠতাৰে চৰকাৰ কৰিম আৰু সেইকাৰণে আমি ইয়াৰ পৰা ধন্যবাদ দিছোঁ অসমৰ যিসকল লোক আছে ইয়াৰ পৰা গৈ তাত আছে তেওঁলোককো ধন্যবাদ দিছোঁ আৰু কৰ্ণাটকৰ সমূহ আমি ৰাইজক ধন্যবাদ দিছোঁ যে আপোনালোকে সঠিকভাৱে এনেকুৱা দলক ভোট দিছে যিটো দলে সঁচাকৈ এবাৰ উন্নয়ন কৰিব আৰু এটা কথা কওঁ আজি এটা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা সাংঘাতিকভাৱে ডাঙৰ এটা ষ্টেটমেণ্ট দিছে ৰাতিপুৱা যে মইতো যিকেইটা জেগাত গৈছোঁ সেইকেইটাতো জিকিছে তাৰমানে অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিকেইটাত গৈছে তেওঁলোক হাৰিছে গতিকে তেওঁ এইটোৱে বুজাইছে যে মই অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদীতকৈও ডাঙৰ মানুহ গতিকে তেওঁ ইয়াতে ডিভিজন কৰিব বিচাৰিছে আৰু অসমৰ যিসকল মন্ত্ৰী আছে তেওঁলোকে জনা উচিত যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁ মানে ভগৱান নহয় তেওঁ সৰ্বে সৰ্বা নহয় যে তেওঁৱে যি ক'ব তেওঁৱে য'ত যাব তেওঁৱে যি কৰিব সেইটোৱে মানি ল'ব সেই তাৰ এটা ইংগিত স্পষ্ট আজি কৰ্ণাটকৰ ৰাইজে দিছে পৰৱৰ্তী সময়ত মধ্যপ্ৰদেশ ছত্তীশগড় ৰাজস্থান তাৰ পৰৱৰ্তী সময়ত লোকসভাৰ যি ইলেকশ্যন হ'ব কংগ্ৰেছে চৰকাৰ কৰিব আজিৰ পৰা কংগ্ৰেছ হেজ পুল আপ দেয়াৰ চক্স আজিৰ পৰা আমি পুল আপ কৰিলোঁ আমাৰ চক্স যে আমি টঙালী বান্ধিলোঁ অসমীয়াত ক'ব গ'লে যে আমি ৰাজ্যত অসমত কেনেকৈ কংগ্ৰেছ চৰকাৰ কৰিব পাৰি তাৰ কাৰণে আমাৰ শক্তিশালী ভূমিকা কেনেকৈ পালন কৰিব পাৰি তাৰ কাৰণে আমাৰ ষ্ট্ৰেটেজি থাকিব দ্বিতীয়তে ৰাজ্যসমূহত কেনেকৈ আমি নিৰ্বাচন জিকিব পাৰোঁ যেনে ছত্তীশগড় মধ্যপ্ৰদেশ আৰু ৰাজস্থান যিখন 3খন নিৰ্বাচন আহি আছে তাৰ কাৰণে আমি কেনেকৈ সাজু হ'ব পাৰোঁ তাতোকৈ ডাঙৰ কথা লোকসভাত আমি কেনেকৈ কংগ্ৰেছ দলে নেতৃত্ব হ'ব পাৰোঁ সেয়া কথা বিজেপি অপ্ৰতিৰোধ্য নহয় যিটো ধাৰণা কৰা হৈছে যে বিজেপি কোনো হৰুৱাব নোৱাৰে আৰু সেই কাম কিন্তু কংগ্ৰেছে কৰি দেখুৱাইছে এটা অক্সিজেন দিছে কংগ্ৰেছক চাওক এটা কথা গণতন্ত্ৰৰ কাৰণে এটা বস্তু ভয়ংকৰ আজি চাওক আমি পঢ়া শুনা কৰি পেলাই ৰাজনীতি কৰিছোঁ যে কংগ্ৰেছ মুখ ভাৰত আমি কোৱা নাই বিজেপি মুখ ভাৰত কংগ্ৰেছ মুখ ভাৰত মানে কি মানে উই ডোণ্ট নিড এনি অপজিশ্যনছ আমাক কোনো অপজিশ্যনছ নালাগে আমি অকলে একো না এটা বাদ কৰি পেলাই চক সেইটো এটা বেয়া কথা আমাক কিন্তু পূৰ্বপুৰুষসকলে 1947 চনৰ পৰা যিসকলে চৰকাৰ কৰি আছে সেই কথাটো কিন্তু আমাক শিকোৱা নাইকিয়া ইনফেক্ট মই ভাবিছোঁ মই ক'ব বিচাৰিছোঁ অসমৰ প্ৰত্যেকজন বিজেপি নেতাই ভাৰতৰ প্ৰত্যেকজন বিজেপি নেতাই অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ তেওঁ যদিও ঢুকাইছে তেওঁৰ ফটোখনক লৈ সদায় সেৱা কৰক আৰু তেওঁৰ কথাখিনি বুজক যে তেওঁ যেতিয়া চৰকাৰত আছিল বা যেতিয়া অপজিশ্যনত আছিল কেনেকৈ বিৰোধীত থাকি পেলাই চৰকাৰক মানে তেওঁলোকে মানে কংগ্ৰেছৰ চৰকাৰক কেনেকৈ তেওঁলোকে ছাপৰ্ট দিছিল বা তেওঁলোকে যিটো সমালোচনা কৰিব লাগে গঠনমূলকভাৱে কেনেকৈ সমালোচনা কৰিব লাগে বা কেতিয়াও কংগ্ৰেছ মোক ভাৰত যে কোৱা নাই সেইবোৰ কথা তেওঁলোকে শিকক গতিকে এতিয়া বৰ্তমান অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ চৰকাৰখন নহয় মানে এতিয়া এইটো বেলেগ ধৰণৰ চৰকাৰ হৈছে যিখন চৰকাৰে অকল দেশখন বিভাজন কৰিবলৈ চেষ্টা কৰি থাকে আৰু ইয়াতে যি দৈব্য স্বপ্ন দেখি থাকে লাইফৰ না ঋতুস্মিন ডাঙৰীয়াৰ গেৰেণ্টি আছে না ডক্টৰ সঞ্জু বৰুৱাৰ গেৰেণ্টি আছে কোনো মানুহৰ লাইফৰ গেৰেণ্টি নাইকিয়া গতিকে এজন মানুহক লৈ পেলাই তেওঁলোকে যিটো অহংকাৰ কৰি পেলাই ৰাইজক দেখুৱাই থাকে সেই অহংকাৰ কিন্তু সদায় নাথাকে।